দিছে 30খন গাঁও এটা হে নামঘৰ কেলে হেতু নামঘৰ হল আপোনাক ভিডিওটো চাব খালি দেই 30খন গাঁও এটা নামঘৰ নহয় পৰিবা তোৰ আপোনলোকে এটা স্লোগান সদায় শুনিব লব এই স্লোগানটো হৈছে আহক নমস্কার বন্ধুবালী বিকল আজি ওলাইছো আপোনাক কাকডুঙাৰ হৈ থকা ভাল ভাল অনুষ্ঠানৰ বিষয়ে দেখাবলৈ লৈছো আজি আমাৰ কাকডুঙাৰ প্ৰখণ্ড ভাগৰ হৈছে 7 দিনকে তাৰ অকমান পৰিবেশ দেখাম আপোনাক চাব কেনেকৈ লাগিছে প্ৰথমতে আমাৰ পাইছো বাবা দা কি খবৰ কৃষ্ণ ভাল দেই কৃষ্ণ আৰু দোকান দিছে নে দোকান এখন দিছো আমাৰ ভাগৰৰ আহিলে আপোনাক চাকি নাইলো হ'ব এয়া দোকান আৰু শিৱসু ভাই এয়া আমাৰ ভাস্কৰ এইটো কোন ভাগৰৰ দোকান দিছে ঠিকে আছে এইটো আমাৰ কোন ভাগৰ আহিছে হৈ যাওঁ আপোনালোকক দেখাইছো নামঘৰ ফ্ৰণ্ট ভাগ কাকডুঙা অঞ্চল স্থাপিত 1939 চনত আমাৰ জন্মোৎসৱ কমিটিখন গঠন হৈছিলে আৰু এই নামঘৰভাগ আৰু জন্মোৎসৱ কমিটিৰ কাৰ্যালয় সেই কাৰ্যালয়টো 1995 চনত গঠন হৈছিল আৰু আমি 1998 চনৰ পৰা এই অখণ্ড ভাগৱত ভাৱে আমি পাতি আহিছোঁ জন্মোৎসৱ পাতিছে আৰু এতিয়া 37তম আৰু 37তম নি 37তম তাৰমানে সপ্তত্ৰিংশতিতম অখণ্ড ভাগৱত ইয়াত চলি আছে আমি প্ৰতিখন গাঁৱে নিমন্ত্ৰণ কৰিলে আমি প্ৰতি বছৰে গাঁৱলৈও নিওঁ কিন্তু কেতিয়াবা আমি বিশেষ অসুবিধাৰ লগত আমি এই কেন্দ্ৰতে পাতোঁ তাৰমানে আমাৰ কাৰ্যালয়তে পাতোঁ এইটো আমাৰ কাৰ্যালয় গতিকে এইবাৰ আমি এই কাৰ্যালয়ত পাতিছিলোঁ মেইন কাৰ্যালয় কিন্তু এইবাৰ আমাৰ চ'তত পাতিব লাগিছিলে কিন্তু বিশেষ অসুবিধাবশত আমি চ'তত পাতিব নোৱাৰিলোঁ সেইবাবে আমি জেঠৰ পূৰ্ণিমাত শেষ পোৱাকৈ এই অনুষ্ঠানবিলাক পাতিছিলোঁ গতিকে আহক আমাৰ অনুষ্ঠানবিলাক ঠিক আছে এতিয়া ভিতৰতো বাহিৰত দেখাইছে আমাৰ এয়া চাকি বন্তি দিয়া জেগা চাকি দিয়া জেগা এফালে কাম চলি আছে বৰ্তাৰে কাম চলাই আছে কমিটি নহয় দিয়া এ কমিটি বৈঠক একেত আছে গোটেই আছে আপত্তি কৰিছে মানে মই নাই অহা নেকি কেনেকুৱা চলিছে ঠিকে চলি আছে বৰ্তা কেনেকুৱা চলিছে বঢ়িয়া এইবোৰ হিচাপ নিকাচ এইফালে হা এতিয়া আমি চাহৰ কক্ষত সোমালোহি আজি লখাই গাঁও যেন পাইছোঁ এয়া লখাই গাঁও নে আজি আপ্যায়নৰ ৰেটটো লখাই গাঁও নি এইয়া জমদগ্নি ঘৈণীয়েকৰ নিচিনা কৈছে একদম দৌৰি পেলাই চলিব হে ঋতু শইকীয়া মই বোলো জমদগ্নি আকৌ মিছিছ নেকি আকৌ আজি আপ্যায়নটো লখাই গাঁৱৰ আমাৰ ঋতুদা আছিলে এয়া লখাই গাঁও গোটেই আই মাতৃসকল আৰু হয় ন গোটেই এয়া বেজ গাঁও যেনিবা হেঁত তামোল কটাই গুৰ কটাই আমাৰ জগতৰ ভাই নমস্কাৰ এইফালে দিছে কৃষ্ণ অ' বুঢ়া কৃষ্ণ কৈ দিয়া আকৌ লাগিছে অঁ ইয়াত মানে মূৰ পাঠাকীসকল আছে ইয়াত আমাৰ মানে মূৰ পাঠাকীসকল থাকিবলৈ ব্যৱস্থা কৰি দিছে দেই দিদুল্লা আমাৰ গাঁৱৰে এখেত বেজ গাঁও খালি এখেতক থৈ পোৱা নাই খনিকৰ ন কোন যায় খনিকৰ খনিকৰ কোন যায় কাকডুঙা কাকডুঙা খনিকৰ আপুনি
কসলিয়াল মানে মই আগত দেখা নাই যে চিনিটো গাবো পাই নাম আছে মই কসত আছে আছে না অ ভাল আপলো ইয়া আছে না আছে জিদুলা আমাৰ ঘৰ ৰবা হ'ব আইলা আমাৰ গাঁৱৰ মহিলাসকলে চাকি চাকি তাকি জ্বলাই আছে ওচৰ গাঁৱৰ মানে গাঁও আমাৰ নামঘৰটো গোটেই কাকৰুঙা মৌজা ভিত্তিক কিন্তু ওচৰৰ গোটেই মহিলাসকলে আমাৰ নবৌহঁতে লাগি আছে অহৰহ চাকি জ্বলাই আছে নহয় কেনেকুৱা লাগিছে ভাল লাগিছে অঁ বঢ়িয়া পৰিৱেশ ধুনীয়া ত্ৰিশখন গাঁও এটাহে নামঘৰ কেলে সেইটো নামঘৰ হ'ল আপোনালোকে ভিডিঅ'টো চাব কালি দেই ত্ৰিশখন গাঁও এটা নামঘৰ নহয় জানো বুলিবা ত্ৰিশখন গাঁও এটা নামঘৰ আপোনালোকৰ তাত তেনেকুৱা হৈছে নাই কথাটো ত্ৰিশখন গাঁৱৰ ভিতৰত এটাহে নামঘৰ আছে এইটো আৰু সেইটো হৈছে কাকডুঙা বাৰেশ্বৰৰ নামঘৰ মানে সমজোৱা নামঘৰ ৰাজহুৱা নামঘৰ গাঁৱৰ সকলোৱে মিলি ফটো মাৰিছে দেখাই আছো কি এয়া উঠালো ফটো মাৰিলো ৰৈ আছে পজ দি পেলাই ফটো মাৰিলো পজ দি ৰৈ আছে ৰাইজ পুৰা আহিছে দেই গম এতিয়াহে ৰাইজ আহিছে অঁ দিলীপণ্ডা মোৰ লগত আমাৰ ৰিতুদা আছে একেটা কথা এটা কৈছে যে আজি একেটা আপ্যায়নৰ দায়িত্বটো লৈছে একেটা মতে যে কি ঘৰত কাকডুঙাত ত্ৰিশখন গাঁৱৰ ৰাইজক মাতি ঘৰত খোৱাটো সম্ভৱ নহয় ধৰক জেগা জমিনৰ কথা আছে সেৱা শুশ্ৰূষাৰ কথা আছে একেটে কাকডুঙা মৌজাৰ ত্ৰিশখন গাঁৱৰ ৰাইজক শুশ্ৰূষা কৰিবলৈ যিটো পদক্ষেপ লৈছে কাকডুঙা যাতে কাকডুঙাৰ প্ৰত্যেকজন যদি ব্যক্তিয়ে এইধৰণে ভাবে কিন্তু আমাৰ ৰাইজৰ বহুত ভাল হ'ব কিন্তু মানুহৰ বহুত ভাল হ'ব নহয় জানো ভাবিব লাগিব কওক কি বুলি ভাবি দিছে একো মনত ভাল একো ভাৱ নাই তথাপি ৰাইজক খুৱাই ভাল লাগে শুশ্ৰূষা কৰি ভাল লাগে আৰু এনেকুৱা অনুষ্ঠান হ'লে ভাল লাগে আৰু আমাৰ একেটা অতীজৰ পৰা এইটো অঞ্চলত মানে ইমূৰ পিছফালে আছিলে ৰাস আৰু ৰাসত লৈছিলে কি যে বকুদেৱ আৰু এইফালে নামঘৰ বাকী ঠিকে আছে একেটাৰ নিচিনাকৈ যদি প্ৰত্যেকজন যদি ডেকা ল'ৰাই ভাবে আমাৰ অসমখন বহুত ওপৰলৈ উঠি যাব যদি নিজৰ কথাকে ভাবি নাথাকি ৰাইজৰ কথা ভাবে নহয় জানো ভাল পদক্ষেপ ভাল লাগিছে কাৰণে ভিডিঅ'টো কৰিছোঁ আমাৰ এতিয়া দোকান কিমান আছে দেখাই আছোঁ কেনেকুৱা ব্যৱসায় ভাগত ভাগ পাতি পেলাই জীৱিকা পথটো বাচিছে দেই অঁ ইহঁতৰ কেনেকুৱা হৈছে ব্যৱসায় কেনেকুৱা হৈছে এইজনী দোকান দিছে চাকি ঐ সেনাপতি চাকি ধূপ দুনা আমাৰ জয়ন্ত বৰাৰ দোকান দেখাবলৈ গৈ আছোঁ এইখন এইখন দোকান কেনেকুৱা আছে বিক্ৰী বাৰ্তা কেনেকুৱা মালিক মালিক কোনজন অঁ হৈ যাব হৈ যাব ঠিকে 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 অঁ এইফালে আমাৰ মোৰ লগৰ এটাই দোকান দিছে এয়া দোকান অঁ আৰু ভাগৱত পাতিছে আপোনালোকে ঘৰৰ পৰা চাকি বন্তি নানি ল'ব পাৰে তেনেকৈ চাকি দিছে এগছ মাটি চাকি তেল আৰু ধূপ ধূনা দিব ন অকল চাকি গছ 10 টকা অকল চাকি গছ 10 টকা হেনজনী ঘৰৰ পৰা বনাই আনিব ইয়াত কিনিব নালাগে একদম নিকিনিবহি ঘৰতে ঘৰতে লৈ আহিব 10 টকা লৈছে 2 টকাকে ল'ব লাগিব ঠিকে আছে ঠিকে আছে আৰু কি হয় আপোনালোকৰ এটা কথা ভাল ইঞ্জিন তেল দিছে এয়া অ' ইঞ্জিন নহয় কিবা এগছ চাকি দাম 10 টকা আপোনালোকে যদি চাকি মই ভাল পালেও কৈছো বেয়া পালেও কৈছো ৰাইজক আপোনালোকে যদি ভগৱানক সন্তুষ্ট কৰিম বুলি আহিছে ইয়াত চাকি কিনি দিম বুলি নাভাবিব চাকি ঘৰৰ পৰা লৈ আহক অন্তৰত চাকি ঘৰ জ্বলাই ৰাখিছে যে ইয়াত কিনি পেলাই চাকি নিদিলেও হ'ব এটা বিজনেছ ডাউন মই বৰবাদ দি দিলো ভিডিঅ'টো পিছতে আপলোড কৰিম আপোনাৰ পৰা খালি পাৰিব একচুৱেলি আচলতে আমাৰ হিন্দু ধৰ্মত চলিয়ে থাকে যে মন্দিৰৰফালে ধূপ ধূনা নৈবেদ্য বিক্ৰী কৰিবলৈ মানে এইটো বেয়া কথা নহয় আপোনালোকৰ যদি প্ৰয়োজন হয় ধৰক ঘৰৰ পৰা আনিবলৈ দিগদাৰ হয় ইয়াত অৱস্থা লৈ লৈছে 10 টকা পইচা ঠিকে আছে চাকি গছৰ দাম 3 টকা লাভ এটা লৈছে আৰু বিৰাট লাভ এতিয়া দালান বনাই আছে ইহঁতি হৈছে
চাকি লৈ যাওক আমাৰ জয়ন্তদাৰ স্লোগান ভাগৱতৰ আপোনালোকে এটা স্লোগান সদায় শুনিব লাগিব এই স্লোগানটো হৈছে আহক দাদা আহক আহক বাইদেউ আহক আমাৰ ইয়াত থাকি পাব একদম কম দামত পাব এই স্লোগানটো পাবই আপোনালোকে খালি অখণ্ড ভাগৱতৰ যদি আপোনালোকে আহে এটা স্লোগান সদায় শুনিব লাগিব কমন স্লোগান কি কি আহক বাইদেউ আহক চাকি ল'ব আহক দুই নম্বৰ স্লোগান হৈছে আহক দাদা আহক ডাঙৰ চাকি পাব দহ টকাত পাব পিছে ইয়াৰ মই এইটো চাকিয়ে এই শ্লোগানটো লাগে অ' বাইদেউ আহক অ' বাইদেউ আহক হয় নাই ডুব চাকি দহ টকা ডুব চাকি দহ টকা এইটো শ্লোগান আমাৰ অখণ্ড ভাগৱতৰ শুনিবলৈ পাব আজকে ব্যৱসায় কেনেকুৱা কি হ'ল তই মাতিব লাগিব আহক বাইদেউ আহক বুলি নেমাৰো আকৌ এতিয়া বাহিৰলৈ ওলাই আহিলোঁ আপোনালোকৰ কাকডোঙা বাৰেশ্বৰ নামঘৰত হোৱা সামগ্ৰিক পৰিৱেশটো দেখালোঁ কেনেকুৱা লাগিছে ক'ব আজি ভিডিঅ'টো ইমান ইণ্টাৰেষ্টিং নাপায় ধাৰ্মিক ভিডিঅ' ধাৰ্মিক পৰিৱেশত দেখালোঁ আৰু কেইটামান শ্লোগান ক'লোঁ দেখিলে আপোনালোকে এয়া প্ৰথম এতিয়া আৰম্ভ হৈছে এয়া এইয়া দিয়ক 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 ধুনীয়াকৈ দিয়ক কয় মই তেতিয়াহে অঁ ভিডিঅ'ত দিব দাদা কেইটকা গৈছি গৈছে দহ টকা দহ টকা অঁ ঠিক আছে ঠিক আছে সকলোৱে ভিডিঅ'টো চাব শ্বেয়াৰ কৰিব কাকডোঙাৰ অনুষ্ঠান কাকডোঙাৰ অনুষ্ঠান হিচাপে মোৰ ভিডিঅ' এটা দিবলৈ থাকি গৈছিলে ভিডিঅ'টো দিলেও কেনেকুৱা লাগিছে ক'ব সামগ্ৰিক পৰিৱেশটো দেখালোঁ গোটেই মানে ৰাইজে নধৰা হৈ আছে ৩৬খন গাঁও ৰাইজ ধৰি আছে ভিডিঅ'টো ভাল লাগিলে কাকডোঙা বিষয়ে ৰাইজে ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব ধন্যবাদ মনুষ্য প্রভাবে বনু কুলি